27 দিনিয়া সমস্যার অন্ত। অবশেষত স্লুইস গেটত সংলগ্ন হাতিমুড়া মথাউরির সম্মুখৰ সুরক্ষা বান্ধ বন্ধ। সম্পত্তি কলঙৰে সংযোগ বিচ্ছিন্ন হল ব্রহ্মপুত্রর। কলিয়াবৰবাসীর বাবে এটা ভাল খবর, বিগত 2 জুলাইত কলিয়াবৰৰ হাতিমুড়ার মথাউরি সিঙি কলঙৰ বানে সৃষ্টি কৰিছিল জলপ্রলয়ৰ। কলঙৰ বানত ক্ষতিগ্রস্ত হৈছিল কলিয়াবৰৰ হাজাৰ হাজাৰ পৰিয়াল। পিছে প্ৰায় 27 দিনৰ পাছত সুইচ গেট সংলগ্ন হাতিমুড়া মথাউরির ভগ্ন অংশটোৰ সন্মুখৰ সুরক্ষা বান্ধটো বন্ধ কৰিবলৈ সক্ষম হয় জলসম্পদ বিভাগ। এতিয়া স্তব্ধ হল কলঙলৈ বিগত প্ৰায় 27 দিনে বৈ থকা ব্ৰহ্মপুত্ৰৰ পানী। সুইচ গেটৰ সন্মুখত থকা কফাৰ ডেমটো মেৰামতি কৰি দুই মূৰ সংযোগেৰে কলমুখত ব্ৰহ্মপুত্ৰৰ পানীক ভেটা দিবলৈ দিনে নিশে চেষ্টা অব্যাহত ৰাখিছিল জলসম্পদ বিভাগে। আমি আহি শেষ পৰ্যায়তে উপনীত হৈছোঁ। বহুত সময় লাগিলে খালি, তাৰমানে ব্ৰহ্মপুত্ৰ ডাইৰেক্ট চেনেলটোত পানী মানে ফৰ্চটো বহুত বেছি, গতিকে আমি বন্ধ কৰিব পাৰোঁ যদিও আমি মানে খুব চেষ্টা কৰি আছিলোঁ, আমি পাৰা নাছিলোঁ কৰিব। এই সুৰক্ষা বান্ধটো পূৰ্বৰ দৰে সম্পূৰ্ণভাৱে নিৰ্মাণ কৰিবলৈ দিনে নিশাই কাম কৰি আছে জলসম্পদ বিভাগে। ভাদ মাহৰ পূৰ্বে এই বান্ধৰ কাম সম্পূৰ্ণ কৰাৰ আশ্বাস জলসম্পদ বিভাগৰ। 25 মিটাৰ বাই 7.5 মিটাৰ টিউব ইনষ্টল কৰিম। এটা এটা টিউবৰ ওজন প্ৰায় 700 মেট্ৰিক টনৰ ওপৰত হ'ব, গতিকে আশা কৰোঁ আৰু ভৱিষ্যতে এনেকুৱা ধৰণৰ ঘটনা হ'ব নালাগে, আৰু দুদিন তিনিদিন আমাৰ সময়ৰ ভিতৰত আমি মানে শেষ পৰ্যায়ত আহিব পাৰিম। আনহাতে উন্নত প্ৰযুক্তিৰ ব্যৱহাৰ কৰি কলং নৈখন চিৰপ্ৰবাহিত কৰিবলৈ চৰকাৰক আহ্বান কলংপ্ৰেমী ৰাইজৰ। প্ৰায় 18 মিটাৰ সমুখখিনি আকৌ বান্ধি কভাৰ ডামটো ডাঙৰ কৰি বান্ধি পেলাব। অত্যাধুনিক টেকন'লজিৰে এই কলঙো উজ্জীৱিত কৰা হ'ব আৰু মথাউৰিটো সুৰক্ষিত থাকিব কলিয়াবৰীয়া ৰাইজো যাতে পৰৱৰ্তী সময়ত শংকামুক্ত হয় তাৰ কাৰণে আমি প্ৰাৰ্থনা জনাইছোঁ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অবশেষত স্লুইচ গেটত সংলগ্ন হাতিমুড়া মথাউরির সন্মুখৰ সুরক্ষা বান্ধ বন্ধ। সম্পত্তি কলঙৰে সংযোগ বিচ্ছিন্ন হল ব্ৰহ্মপুত্ৰৰ। কলিয়াবৰবাসীৰ বাবে এটা ভাল খবৰ, বিগত 2 জুলাইত কলিয়াবৰৰ হাতিমুড়াৰ মথাউৰি ছিঙি কলঙৰ বানে সৃষ্টি কৰিছিল জলপ্ৰলয়ৰ। কলঙৰ বানত ক্ষতিগ্ৰস্ত হৈছিল কলিয়াবৰৰ হাজাৰ হাজাৰ পৰিয়াল। পিছে প্ৰায় 27 দিনৰ পাছত সুইচ গেট সংলগ্ন হাতিমুড়া মথাউরির ভগ্ন অংশটোৰ সন্মুখৰ সুৰক্ষা বান্ধটো বন্ধ কৰিবলৈ সক্ষম হয় জলসম্পদ বিভাগ। এতিয়া স্তব্ধ হল কলঙলৈ বিগত প্ৰায় 27 দিনে বৈ থকা ব্ৰহ্মপুত্ৰৰ পানী। সুইচ গেটৰ সন্মুখত থকা কফাৰ ডেমটো মেৰামতি কৰি দুই মূৰ সংযোগেৰে কলমুখত ব্ৰহ্মপুত্ৰৰ পানীক ভেটা দিবলৈ দিনে নিশে চেষ্টা অব্যাহত ৰাখিছিল জলসম্পদ বিভাগে। আমি আহি শেষ পৰ্যায়তে উপনীত হৈছোঁ। বহুত সময় লাগিলে খালি, তাৰমানে ব্ৰহ্মপুত্ৰ ডাইৰেক্ট চেনেলটোত পানী মানে ফৰ্চটো বহুত বেছি, গতিকে আমি বন্ধ কৰিব পাৰোঁ যদিও আমি মানে খুব চেষ্টা কৰি আছিলোঁ, আমি পাৰা নাছিলোঁ কৰিব। এই সুৰক্ষা বান্ধটো পূৰ্বৰ দৰে সম্পূৰ্ণভাৱে নিৰ্মাণ কৰিবলৈ দিনে নিশাই কাম কৰি আছে জলসম্পদ বিভাগে। ভাদ মাহৰ পূৰ্বে এই বান্ধৰ কাম সম্পূৰ্ণ কৰাৰ আশ্বাস জলসম্পদ বিভাগৰ। 25 মিটাৰ বাই 7.5 মিটাৰ টিউব ইনষ্টল কৰিম। এটা এটা টিউবৰ ওজন প্ৰায় 700 মেট্ৰিক টনৰ ওপৰত হ'ব, গতিকে আশা কৰোঁ আৰু ভৱিষ্যতে এনেকুৱা ধৰণৰ ঘটনা হ'ব নালাগে, আৰু দুদিন তিনিদিন আমাৰ সময়ৰ ভিতৰত আমি মানে শেষ পৰ্যায়ত আহিব পাৰিম। আনহাতে উন্নত প্ৰযুক্তিৰ ব্যৱহাৰ কৰি কলং নৈখন চিৰপ্ৰবাহিত কৰিবলৈ চৰকাৰক আহ্বান কলংপ্ৰেমী ৰাইজৰ। প্ৰায় 18 মিটাৰ সমুখখিনি আকৌ বান্ধি কভাৰ ডামটো ডাঙৰ কৰি বান্ধি পেলাব। অত্যাধুনিক টেকন'লজিৰে এই কলঙো উজ্জীৱিত কৰা হ'ব আৰু মথাউৰিটো সুৰক্ষিত থাকিব কলিয়াবৰীয়া ৰাইজো যাতে পৰৱৰ্তী সময়ত শংকামুক্ত হয় তাৰ কাৰণে আমি প্ৰাৰ্থনা জনাইছোঁ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।